বৰ্তমান চীনৰ উৎপাদিত সামগ্ৰী বিশ্বৰ প্ৰায় সকলো দেশতে উপলব্ধ কাৰণ চীনে সমগ্ৰ বিশ্বৰ ভিতৰতে অতি কম মূল্যৰ বিনিময়ত তেওঁলোকৰ উৎপাদিত সামগ্ৰীৰ যোগান ধৰিব পাৰে ইয়াৰ উপৰিও চীনে সকলো ধৰণৰ বস্তু উৎপাদন কৰিবলৈ সক্ষম চীনত উৎপাদিত সামগ্ৰীবোৰৰ দাম কম হোৱাৰ বাবে বিশ্বৰ অন্য দেশৰ উৎপাদিত সামগ্ৰীসমূহ চীনা সামগ্ৰীৰ ওচৰত তিষ্ঠি থাকিব নোৱাৰে আৰু এই কাৰণে বিশ্বৰ বহু দেশে চীনৰ বস্তু আমদানি কৰাৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰি ৰাখিছে কিন্তু আপুনি কেতিয়াও ভাবি চাইছেনে সমগ্ৰ বিশ্বৰ ভিতৰতে কেনেকৈ চীনে ইমান কম দামত বস্তুবোৰ যোগান ধৰিবলৈ সক্ষম হয় নাইবা চীনত নিৰ্মিত বস্তুবোৰৰ দাম কিয় ভাৰতীয় বস্তুৰ তুলনাত কম হয় যদি জানিব বিচাৰে তেন্তে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক মই সকলোখিনি কথা আপোনাক ভাঙি পাতি ক'বলৈ চেষ্টা কৰিম মই অনুপম আৰু আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অসমীয়া ইউটিউব চেনেল হনধানলৈ চীনত উৎপাদিত সামগ্ৰীসমূহ সস্তা হোৱাৰ প্ৰধান কাৰণৰ বিষয়ে যদি খুচৰি চোৱা যায় তেন্তে কেইবাটাও কাৰণ বিচাৰি পোৱা যায় তাৰ ভিতৰত এটা হৈছে চীনত শ্ৰমিকৰ সহজলভ্যতা কম উৎপাদন মজুৰি চাইনিজ প্ৰডাক্টবোৰৰ দাম কম হোৱাৰ এটা মুখ্য কাৰণ যেহেতু এটা বস্তু বনাবলৈ যদি এজন শ্ৰমিকক আমাৰ দেশত বা বিশ্বৰ অন্য দেশত 100 টকা দিব লাগে কিন্তু চীনত সেই কামটো মাত্ৰ 80 টকাৰ বিনিময়ত কৰাব পৰা যায় আৰু হেইহে চীনত উৎপাদিত বস্তুৰ দাম অন্য দেশৰ তুলনাত কম হোৱা পৰিলক্ষিত হয় চীনৰ উৎপাদিত সামগ্ৰীৰ দাম কম হোৱাৰ অন্য কাৰণসমূহৰ ভিতৰত চিপ মাৰ্কেটিং মানে বস্তু এটা বিক্ৰী কৰিবলৈ ব্ৰেণ্ডেড কোম্পানীবোৰে এডভাৰটাইজমেন্ট বা প্ৰচাৰৰ নামত যিমান ধন ব্যয় কৰে তাৰ তুলনাত চাইনিজ কোম্পানীবোৰৰ এডভাৰটাইজৰ নামত একেবাৰে কম খৰচ কৰা দেখা যায় ইয়াৰ পৰা কোম্পানীটোৰ প্ৰডাক্টৰ উৎপাদন মূল্য কম হৈ পৰে যিকোনো এডভাৰটাইজ বা প্ৰচাৰৰ বাবে খৰচ কৰা ধনৰ পৰিমাণো এটা বস্তুৰ উৎপাদন মূল্যৰ লগত যোগ হৈ থাকে আৰু হেহে বস্তুৰ দামটো বাঢ়ি যায় তৃতীয়তে ক'ব লাগিব অনলাইন সেলছৰ কথা যিবোৰ ডাঙৰ কোম্পানী আছে সেই কোম্পানীবোৰৰ শ্বৰুমৰ লগতে ইলেক্ট্ৰনিক বস্তুৰ ক্ষেত্ৰত সাৰ্ভিসিং চেণ্টাৰো আছে আপুনি এই কথাটো নিশ্চয় মন কৰিছে এই কোম্পানীবোৰৰ প্ৰডাক্টবোৰ অনলাইনৰ লগতে এই ষ্টৰবোৰৰ পৰাও কিনিব পাৰি ইয়াৰ কাৰণে শ্বৰুম বা ষ্টৰবোৰক কমিশন দিয়া হয় যাৰ কাৰণে এটা বস্তুৰ দামত ইয়াৰ প্ৰভাৱ পৰে কিন্তু প্ৰায়বোৰ চাইনিজ প্ৰডাক্টৰ ক্ষেত্ৰত আপুনি কোনো ধৰণৰ শ্বৰুম বা ষ্টৰ দেখিবলৈ নাপায় আৰু প্ৰায়বোৰ বস্তুৱে অনলাইন বিক্ৰী কৰা হয় গতিকে কোনো কমিশনৰ কথাও নাহে আৰু বস্তু এটাৰ দামটো কম হয় ইয়াৰ পিছত ক'ব লাগিব টেক্সৰ কথা চীনত উৎপাদিত প্ৰায়বোৰ ৰপ্তানিকৃত সামগ্ৰীৰ ক্ষেত্ৰত ৰপ্তানি শুল্ক বা এক্সপৰ্টৰ ওপৰত দিব লগা টেক্স ৰেহাই দিয়া যায় কিন্তু ইম্পৰ্ট কৰাৰ ক্ষেত্ৰত চীনত টেক্সৰ পৰিমাণ অত্যাধিক এই এক্সপৰ্ট টেক্সেও এটা বস্তুৰ দাম কম বেছি হোৱাত যথেষ্ট পৰিমাণে অৰিহণা যোগায় ৰিচাৰ্চ বিশ্বৰ যিবোৰ ডাঙৰ কোম্পানী আছে এই কোম্পানীবোৰে যিকোনো এটা বস্তু বনোৱাৰ আগতে বস্তুটোৰ ওপৰত ভালকৈ ৰিচাৰ্চ কৰি লয় আৰু লগতে সময়ে ইয়াক আপডেটো কৰি থাকে এই ৰিচাৰ্চ বা ইমপ্ৰুভমেন্টৰ কাৰণেও কোম্পানী এটাই বহু পৰিমাণে ধন খৰচ কৰিবলগীয়া হয় যাৰ পৰিণতি স্বৰূপে বস্তুটোৰ দামৰ লগত এইবোৰ খৰচো যোগ কৰা হয় কিন্তু চীনত অধিকাংশ কোম্পানীয়ে ৰিচাৰ্চৰ ওপৰত গুৰুত্ব আৰোপ নকৰে কাৰণ চীনৰ চৰকাৰে যিকোনো দেশৰ যিকোনো বস্তু কপি কৰিবলৈ অনুমতি প্ৰদান কৰে গতিকে ৰিচাৰ্চ কৰি নিজাববীয়াকৈ এটা বস্তু উৎপাদন কৰাৰ প্ৰয়োজন অনুভৱ নকৰে এই চীনা কোম্পানীবোৰে সেই কাৰণে ৰিচাৰ্চৰ নামত কোনো ধন ব্যয় নকৰাকৈ এটা বস্তু উৎপাদন কৰিবলৈ সক্ষম হয় আৰু ফলত এটা বস্তুৰ উৎপাদন মূল্য হ্ৰাস হয় এইবোৰৰ উপৰিও আৰু কিছুমান বহু সৰু কাৰণ আছে যিবোৰে নেকি চীনত উৎপাদিত সামগ্ৰীসমূহৰ উৎপাদন মূল্য হ্ৰাস কৰাত সহায়ক হিচাপে কাম কৰে উপৰোক্ত কথাখিনিৰ পৰা আপুনি নিশ্চয় জানিব পাৰিলে চীনে নিজৰ সামগ্ৰীবোৰ কিয় ইমান কম দামত আমাক যোগান ধৰিব পাৰে লগতে সমগ্ৰ বিশ্বতে কেনেদৰে নিজৰ ব্যৱসায় বাণিজ্য প্ৰসাৰ কৰিবলৈ সক্ষম হৈছে যদি ভিডিওটো ভাল পালে তেন্তে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব আৰু যদি আপুনি এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দি অল অপচনটো সিলেক্ট কৰি দিব যাতে মই দিয়া ভিডিওবোৰ নটিফিকেশন আপুনি আগতীয়াকৈ পাই যায়